নমস্কাৰ মই দেৱক প্ৰতীম কথাই কথাই ভাৰতীয় জনসংঘৰ সহপ্ৰতিষ্ঠাপক দীনদয়াল উপাধ্যায়ৰ নীতি আৰু আদৰ্শক পালন কৰাৰ কথা ক'বলৈ নাপাহৰে বিজেপি চৰকাৰে আনহে নালাগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও তেখেতৰ আদৰ্শকে সৰুগত কৰি দেশৰ অন্তিমজন ব্যক্তিলৈকে উন্নয়ন সাধন কৰাৰ কথাই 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 উল্লেখ কৰে কিন্তু বাস্তৱত এই আদৰ্শ কিমান পালন কৰে বিজেপিয়ে নে ই কেৱল ভাষণতে সীমাবদ্ধ চাওক আমাৰ এই প্ৰতিবেদন দীনদয়াল উপাধ্যায়ৰ নীতি আৰু আদৰ্শক দুটা ধাৰাত বিভক্ত কৰিব পাৰি প্ৰথম ধাৰাটো হৈছে অত্যন্ত বিতৰ্কিত যাৰ মাজত আহে ধৰ্মৰাজ্য সাংস্কৃতিক সৰ্বোচ্চতা ৰাষ্ট্ৰবাদ আৰু অখণ্ড ভাৰত আদিৰ দৰে নীতিসমূহ আৰু দ্বিতীয় ধাৰাটো এনে এক ধাৰা যাৰ সমৰ্থক আছিল মহাত্মা গান্ধী আৰু ৰাম মনোহৰ লোহিয়াৰ দৰে ব্যক্তি ইয়াৰ মাজত পৰে ৰাজনৈতিক স্বচ্ছতা ভাষিক স্বৰাজ অৰ্থব্যৱস্থা নিয়োগ শ্ৰমিক কল্যাণ ঔদ্যোগীকৰণ ইত্যাদি এনেধৰণৰ বিষয়তে তেখেতে তদানীত নেহেৰু চৰকাৰকো কঠোৰ ভাষাৰে সমালোচনা কৰিছিল এটা প্ৰশ্ন উত্থাপন হয় যে বৰ্তমান যদি তেখেতে কেন্দ্ৰৰ চৰকাৰখনক দেখিলেহেঁতেন তেতিয়া তেওঁ কি ভাবিলেহেঁতেন এই প্ৰশ্ন এইবাবেই গুৰুত্বপূৰ্ণ যে এইসমূহ বিষয়ত বৰ্তমানৰ চৰকাৰখনেও পূৰ্বৰ চৰকাৰখনৰ নীতিসমূহকে আগুৱাই নিছে পঞ্চবাৰ্ষিক পৰিকল্পনা আয়োগ বন্ধ কৰাৰ বাদে চৰকাৰখনে আৰ্থিক নীতিসমূহৰ ক্ষেত্ৰত তেনে কোনো উল্লেখনীয় পদক্ষেপ গ্ৰহণ কৰা নাই বৰঞ্চ পূৰ্বৰ নীতিসমূহকে ক্ষিপ্ততাৰে প্ৰৱৰ্তন কৰিছে অৰ্থনীতিবিদসকলৰ মতে বৰ্তমানৰ চৰকাৰে সকলো ক্ষেত্ৰতে বজাৰ নিৰ্ভৰশীল হ'বলৈ গৈ আছে আৰু চৰকাৰী হস্তক্ষেপ নোহোৱাকৈ ব্যক্তিগত খণ্ডলৈ ৰঙা দলিচা পাৰি দিছে বিজেপি নেতৃত্বাধীন চৰকাৰখনে এতিয়ালৈকে প্ৰৱৰ্তন কৰা কোনো আৰ্থ সামাজিক নীতিতে দীনদয়াল উপাধ্যায়ৰ আদৰ্শৰ প্ৰতিফলন দেখা পোৱা নাযায় পণ্ডিত দীনদয়াল উপাধ্যায় ৰাজনীতিত দল বাগৰি ফুৰাসকলৰ অত্যন্ত বিৰোধী আছিল ঊনৈছশ পঁয়ষষ্ঠি চনৰ বাইছ এপ্ৰিলত তেতিয়াৰে বম্বেত অনুষ্ঠিত এখন সভাত তেখেতে দল বাগৰি ফুৰা নেতাসকলক কঠোৰ ভাষাৰে সমালোচনা কৰি কৈছিল যিয়ে অসৎ সি অসতেই হৈ থাকিব লাগিলে দল ভালেই হওক বা বেয়া কিন্তু আজি তেখেতৰে আদৰ্শৰ কথা কোৱা চৰকাৰখনৰ ওপৰত ইয়াৰ কোনো প্ৰভাৱ দেখা পোৱা নাযায় আজি তেওঁলোকেই দল বাগৰা নেতাক প্ৰাধান্যতা দিয়া দেখা যায় কংগ্ৰেছ মুক্ত ভাৰতৰ তেওঁলোকে শ্লোগান ঠিকেই দিছিল কিন্তু কংগ্ৰেছেই হওক বা অন্য দলেৰেই হওক লাগিলে দুৰ্নীতিত ডিঙিলৈকে পুত গৈয়ে নাথাকক কিয় বিজেপিত যোগদানৰ বাট সদায় মুকলি কৰি ৰখা হৈছে একেই অৱস্থা অৰ্থনৈতিক নীতিৰ ক্ষেত্ৰতো দীনদয়াল উপাধ্যায় স্বদেশীৰ সমৰ্থক আছিল আৰু তেনেধৰণৰ ঔদ্যোগীকৰণৰ সমৰ্থক আছিল যিয়ে শ্ৰমিকসকলৰ নিয়োগ প্ৰদান কৰে তেখেতে জৱাহৰলাল নেহৰুৰ কেন্দ্ৰীভূত নিয়োগ ব্যৱস্থাৰ বিৰোধিতা কৰিছিল তেখেতৰ ধাৰণা আছিল যে এনে নিয়োগৰ কেন্দ্ৰিকৰণে গাঁও পৰ্যায়ত নিয়োজন সৃষ্টি নকৰে তেখেতে কোম্পেনীৰ শ্বেয়াৰ হোল্ডাৰৰ ব্যৱস্থাৰো বিৰোধিতা কৰিছিল তেখেতৰ যুক্তি আছিল যে কোম্পেনীত শ্বেয়াৰ ক্ৰয় কৰা লোকসকলে লাভাংশ বা প্ৰভুত্ব ঠিকেই লাভ কৰে কিন্তু তাৰ কৰ্মচাৰী অথবা শ্ৰমিকসকলে নিজৰ অধিকাৰ লাভ নকৰে তেখেতে শ্ৰমিকসকলেও সমানেই স্বত্বাধিকাৰ পোৱাটো বিচাৰিছিল এটা কেন্দ্র অথবা রাজ্যত শাসনাধিষ্ঠ বিজেপি দলের সিদ্ধান্ত লক্ষ্য করলে দেখা যায় যে ই শ্রমিকর অধিকার খণ্ডন করেছে শ্রম আইনক ক্রমাগতভাবে দুর্বল করে অনা হয়েছে এটিালেক ঔদ্যোগিক বিভাগ বন্ধ করার ক্ষেত্ৰত মালিকক একপক্ষ স্বাধীনতা প্রদান করার পর শ্রম নিরীক্ষণের সর্ত সমূহ দুর্বল করারও সিদ্ধান্ত ইতিমধ্যে গ্রহণ করেছে সরকারখানে শ্ৰম আইন সংশোধনৰ লগত জড়িত শেহতীয়া তিনিখন বিধেয়ক সন্দৰ্ভত বিৰোধীয়ে অভিযোগ উখাপন কৰিছে যে ইয়াৰ ফলত চৌসত্তৰ শতাংশ অধিক ঔদ্যোগিক শ্ৰমিক হায়াৰ এণ্ড ফায়াৰ ব্যৱস্থাৰ মাজত আহি পৰিব যাৰ ফলত শ্ৰমিকসকল মালিকৰ পুতুৰ পাত্ৰ হ'ব বিশেষজ্ঞসকলে ইয়াৰ জৰিয়তে শ্ৰমিকসকলে নিজৰ অভাৱ অভিযোগ জনাবলৈ বা প্ৰতিবাদ কৰিবলৈ প্ৰতিবন্ধকতা আহি পৰিব বুলি শংকা প্ৰকাশ কৰিছে একেই কথা আহি পৰে ঔদ্যোগীকৰণৰ ক্ষেত্ৰতো চৰকাৰৰ শেহতীয়া স্থিতিত বিদ্যুৎ মহলে ব্যক্ত কৰে যে পুঁজিপতিক লাভ অৰ্জনৰ মুক্ত স্বাধীনতা প্ৰদান কৰি ঔদ্যোগীকৰণক উদগনি দিয়া হৈছে ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ পৰিব মানৱ শ্ৰমৰ ব্যৱহাৰিতাত দিনক দিনে নিয়োগ হ্ৰাস পাইছে কাৰণ স্বয়ংক্ৰিয় ব্যৱস্থাই দ্ৰুতগতিত প্ৰসাৰতা লাভ কৰিছে বিশ্ব বেংকৰ মতে স্বয়ংক্ৰিয় ব্যৱস্থাৰ প্ৰৱৰ্তনৰ ফলত ভাৰতত ঊনসত্তৰ শতাংশ চাকৰিৰ প্ৰতি বিপদ মাতি অনা হৈছে স্বয়ংক্ৰিয় ব্যৱস্থাই যি হাৰত উৎপাদন আৰু লাভালাভ বৃদ্ধি কৰিব একেদৰে বৃদ্ধি কৰিব নিব নোৱাৰো এনেধৰণৰ প্ৰত্যাহ্বানসমূহক দীনদয়াল উপাধ্যায়ে বুজি পাইছিল ঠিকেই যদিও বুজি নাপায় এই চৰকাৰখনে দীনদয়াল উপাধ্যায়ে আত্মসন্মান বৃদ্ধিৰ বাবে ইংৰাজী ভাষাৰ বিৰোধিতা কৰিছিল আৰু ৰাষ্ট্ৰীয় আৰু ক্ষেত্ৰীয় ভাষাক গুৰুত্ব দিয়াত গুৰুত্ব প্ৰদান কৰিছিল কিন্তু বৰ্তমানৰ বিজেপি চৰকাৰৰ ইংৰাজী প্ৰীতি ইমানেই বেছি যে বহুত আঁচনিৰ নামো ঘোষণা কৰা হৈছে ইংৰাজীত যেনে মেক ইন ইণ্ডিয়া স্কিল ইণ্ডিয়া ডিজিটেল ইণ্ডিয়া ষ্টেণ্ড আপ ইণ্ডিয়া ইত্যাদি আৰ এছ এছৰ মুখপাত্ৰ অৰ্গেনাইজাৰৰ পূৰ্ব সম্পাদক আৰ বালশংকৰে কিছুদিন পূৰ্বে কৈছিল যে বিজেপিৰ বাবে দীনদয়াল উপাধ্যায় সমানেই গুৰুত্বপূৰ্ণ যিমান কংগ্ৰেছৰ বাবে মহাম্মা গান্ধী কিন্তু বিজেপিয়েও দীনদয়াল উপাধ্যায়ৰ লগত একেই কৰা দেখা গৈছে যেনেকুৱা মহাত্মা গান্ধীৰ আদৰ্শৰ লগত কৰিছিল কংগ্ৰেছে যদি দীনদয়াল উপাধ্যায়ৰ আদৰ্শক সৰুগত কৰা মানে কেৱল সভাই সমিতিয়ে ভাষণৰ মাজত তেখেতৰ নাম উচ্চাৰণ কৰি হাততালি লোৱা তেন্তে ঠিকেই আছে বিজেপিৰ আদৰ্শ যদি তেনে নহয় তেন্তে দীনদয়াল উপাধ্যায়ৰ নামত মিছা মতাৰ অভিযোগত দোষী বিজেপিৰ নেতৃত্বাধীন চৰকাৰ অথবা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চাই থাকিব দা ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাইছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব